Hi guys, my Diksha aru welcome back to my channel. Akha koru apnalok hokolu bhale ase aru moyu bhale asu. Mor agor video bur apnaloke sake sai ase aru mini vlog buru to sai ase aru gom paise je ma amar logote ase. Aji guru purnima hoy gom paise sake ei video to moi ta kondina khon shoot korisilu. Video bur upload korte okon man deri lage edit korte time lage karone aru guru purnima dina ami ahisilu ugrotara mandir jitu mandir ase lota hilot guwahati aru guru purnima dina khon saki jolabo pale bhal lage. মন্দির এটাত খরটো সাকি জলুয়াই যায় বৰো কিন্তু এনেক অকনমান ভাল লগা মন্দির এটাত আহি সাকি জলাব পালে মানে ভাল লাগে আৰু আৰু হাউন মাহ চলি আছে এতিয়া হাউন মাহৰ তো হোমবাৰ বুৰত সাকি আপোনালোক গৈয়ে আছে মন্দিৰত সো আজি মই এনেকে দেখালো আৰু এটো দিনত মই বহুত কিবা কিবি প্ল্যান আছে বাট ৰাতিপুৱা ফার্স্ট আহিছো উগ্ৰতৰাত আৰু উগ্ৰতৰা মন্দিৰৰ পৰাই মই এই গুটে ভিডিওটো ষ্টার্ট কৰিছো আৰু সো ইয়াত বহুত ভাল লাগে এই মন্দিৰটোৰ তো বহুত স্পেশালিটি আছে আপোনালোকে সাকি নিশ্চয় জানে যদি আপোনালোক গুৱাহাটীৰ হয় আৰু বাহিৰৰ হলেও এটো মন্দিৰত আহিছে সাকি আহাটো উচিত এবাৰ হলেও ভিজিট কৰিব মন্দিৰটোত খুব ধুনিয়া লাগে আৰু মনটোৱে কিবা এটা ফ্রেশ লাগি যায় এটো বুলে নহয় যে কোনো মন্দিৰতে গলে মন ভাল লাগি যায় আৰু হেতু কব নালাগে তো মন্দিৰৰ ওচৰতে আছিল জেবিস বুলি ৰাতিপুৱা যেহেতু জাস্ট কাটো ধুইয়ে আহিছো একো তেনেকে খোৱা নাই হেতু কাৰণে ইয়াতে একদম এনেকে খাই ললো মানে পুৰি সবজি খালো জেবিজত আৰু জেবিজৰ ওচৰতে বহুত ধুনিয়া ধুনিয়া চাহৰ যে দোকানবোৰ আছে তাতে মায়ে বহি একাপ চাহ খালে উজান বজাৰ জাগাটো ভাল লাগে গুটে এৰিয়াখিনিয়ে ভাল লাগে সো তাৰ পৰা আমি ঘৰ আহিলো ঘৰ আহি আমি লাঞ্চ কৰিলো আৰু আৰু তাৰ পাছত এয়া ৰেডি হলো আমি অকণমান ফুৰিব যাম বুলি অকণমান আবেলি টাইমত মানে এটো 3:30 বাজিছে আৰু আমি উলাইছো এতিয়া সিনেমাখন চাম বুলি আৰু কোনখন সিনেমা সাগে মোৰ মিনি ভ্লগ দেখি অলৰেডি গম পাইছে আপোনালোকে বিদুৰ ভাই মুভিখন চাবলৈ আমি এতিয়া উলাইছো আমাৰ ওচৰতো হল আছিলে মেট্ৰিক্স আৰু কিবা কিবি বাট আমি দাবাইলো গলো আইনক্স মুভি হলত তারে কারণটো কি জানেনে সিনেমাখন ইমানে ভাল হৈছিলে যে কটু টিকেট নাই মানে উছৰৰ হল বুৰত বা পিভিআর এনেকত কটুতে টিকেট না পালো ডাইৰেক্ট আদাবাৰি যাবলগীয়া হল বেলটলাৰ পৰা সিনেমা চাবলৈ বহুত ধুনিয়া হৈছে সিনেমাখন মই বাৰু দেখুৱাম বা কমো অকণমান পিছত এতিয়া মই আপোনালোক ভিৰটো দেখাইছো মানে অসমীয়া মুভি এখনত ইমান বেছি ভিৰ হৈছে এটা টিকেট মানে এটা ছিট খালি নাই এটা টিকেট নাই এনেকুৱা মানে ভাল লাগে দেখি কিনে হিন্দী বা বলিউড হলিউডৰ মুভিত এনেকুৱা হোৱাটোতো স্বাভাৱিক বাট অসমীয়া মুভিত যে এনেকুৱা হাউচফুল হৈছে খুব ভাল লাগিছে দেখি একচুৱেলি কি জানেনে মেইন কথাটো হৈছে মানুহৰ যেতিয়া টেলেণ্ট থাকে মানুহৰ যেতিয়া এক্টিং স্কিলস থাকে তেতিয়া যিকোনো ষ্টৰি এটাই ভাল লাগি যায় আৰু ইয়াৰ এটো ষ্টৰিটো বহুত বেছি ধুনীয়া তো ভাবক ইমেজিন কৰি যে কিমান ধুনীয়া লাগিব এক্টিং ধুনীয়া স্ক্ৰীন প্লে ষ্টৰি এভৰিথিং একদম মানে বহুত বেছি ধুনীয়া বহুত ভাল লাগিলে মুভিখন মই লিটাৰেলি ইমান ধুনীয়া অসমীয়া মুভি আজিলৈ চাই পোৱা নাই ৱেব ছিৰিজখনো চাইছিলোঁ বাৰু বাট মুভিখন বেছি ভাল লাগিলে তাৰপাছত আমি আহিলোঁ এয়া ৰেডিশ্যন ব্লু হোটেলত চিনেমা চাই উঠি তাতে একচুৱেলি আমি লাঞ্চ কৰিয়ে গৈছিলোঁ তো হলত তেনেকুৱা একো নাখালোঁ আৰু কফি চফি ডাইৰেক্টলি আমি ৰেডিশ্যনত আহিলোঁ ৰেডিশ্যন ব্লুত একচুৱেলি মোৰ ব্ৰাদাৰ ইন ল মানে মোৰ হাজবেণ্ডৰ ভাইটি যোন হয় সি ইয়াতেই জব কৰে তাৰে চেফ হয় সি ৰেডিশ্যন ব্লুৰ এবাৰ তাক লগ পাব মাৰ মন গ'ল মানে ৱৰ্ক প্লেচত আৰু আমিও ভাবিলোঁ কি ইভিনিং এনেই বেলেগত যোৱাতকৈ এবাৰ ৰেডিশ্যনতে আহি কেনে যিহেতু ভাইবটো ধুনীয়া এনভাইৰমেণ্টটো ধুনীয়া ইয়াতে অকণমান স্নেক্সেই খাওঁ সেইটো দেখিছে নহয় সিয়ে হয় আমাৰ ব্ৰাদাৰ ইন ল মোৰ আগৰ বহুত ভিডিঅ'তে চাগে আপোনালোকে দেখিছে চ' সি পূৰা মানে তাৰে এতিয়া ছিনিয়ৰ চেফ টাইপৰে হৈ গৈছে তাৰ বহুত পুৰণা হ'ল ৰেডিশ্যনত বহুত আগৰ পৰাই কৰি আছে আৰু আমিও এয়া বহিছোঁ এতিয়া কিবা কিবি অৰ্ডাৰ কৰিলোঁ স্নেক্সে কিবা কিবি অৰ্ডাৰ কৰিলোঁ কাৰণ কি ডিনাৰ কৰিব এতিয়া টাইম হোৱা নাছিলে 8:00 বাজিছে আৰু ইমান জল্দি ডিনাৰ নকৰোঁ দিয়কচোন সো সেইকাৰণে স্নেক্সে অৰ্ডাৰ কৰিলোঁ আৰু আপোনালোকৰ মাজৰ যদি কোনোবা আহিছে অলৰেডি ৰেডিশ্যনত জানে 2-3 এনেকুৱা ছিটিং এৰিয়া আছে মানে ৰেষ্টুৰেণ্ট এৰিয়া আছে আমি যিটো মেইন ৰেষ্টুৰেণ্ট তাতেই বহিলোঁ আৰু অৰ্ডাৰ কৰিছিলোঁ ছেণ্ডউইচ আৰু ছেণ্ডউইচ ফ্ৰেঞ্চ ফ্ৰাইজ একেলগে আহে লগতে কিছুমান কুকিজ পেষ্ট্ৰি জুচ এনেকৈ আৰু লগত ব্লেক টি এনেকুৱা ধৰণৰ বহুত কিবা কিবি অৰ্ডাৰ কৰিছিলোঁ আৰু ইয়াত এতিয়া ডিনাৰ টাইম হ'বই অলপ পিছত বা হৈছেই চাগে ইতিমধ্যে বাট মানুহবিলাক এতিয়ালৈকে অহা ষ্টাৰ্ট হোৱা নাছিলে আৰু চ' অকণমান খালী টাইপৰ হৈ আছিল আৰু খালী টাইপৰ হোৱাৰ কাৰণে ফটো ভিডিঅ' বেছি ভালকৈ উঠিব পাৰিলোঁ আৰু
রেডিশ এণ্ড ব্লুৰ জুচবোৰ খাবলৈ ভাল, কাৰণ কি তাত একদম ফ্ৰেছ জুচ মানে প্ৰভাইড কৰে। আমি ৱাটাৰমেলন আৰু এপল জুচ অৰ্ডাৰ কৰিছিলোঁ, তাত চেনি পানী এইবিলাক একোৱে নিদিয়ে, তো ডাইৰেক্ট জুচটোৱে হয়। আৰু ভাইটিৰ যিবিলাক ফ্ৰেণ্ড হয় গোটেইবোৰকে আমি লগ পালোঁ আৰু চবে আমাৰ লগত ধুনীয়া কথা বতৰা পাতিলে। তাৰ ফ্ৰেণ্ডবোৰক মানে একচুৱেলি ফেমিলি মেম্বাৰ্ছৰ লগত এনেকৈ সি চিনাকি কৰাই দিলে। লগত আমি বহুত ফটো উঠিলোঁ, বহুত ভিডিঅ' কৰিলোঁ, মিনি ব্লগো বনাইছোঁ, আপোনালোকে চাগে নিশ্চয় চাইছে। আৰু এটা কথা কওঁ গাইজ, আপোনালোকে যে মোৰ ভিডিঅ'বোৰত ইমান ধুনীয়া ধুনীয়া কিউট কিউট কমেণ্ট দিয়ে, তাৰ কাৰণে বহুত বহুত থেংকছ। মই একদম হাৰ্টৰ পৰা থেংকছ কৈছোঁ। আৰু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইবও কৰি দি আছে, তাৰ কাৰণে মই যে কিমান থেংকছ ক'লেও কম হ'ব। মোৰ যে চেনেলটো একদমেই বেয়া অৱস্থা আছিলে, অনলি বিকজ অফ ইউ গাইজ মোৰ চেনেলটো এতিয়া অকণমানকৈ গ্ৰ' হ'ব ষ্টাৰ্ট কৰিছে। অল থেংকছ টু ইউ, আপোনালোকে এনেকৈ ছাপোৰ্ট কৰি গৈ থাকিলে মোৰ চেনেলটো মই আৰু ভালকৈ গ্ৰ' কৰিব পাৰিম। চ' ছাপোৰ্ট কৰা বাদ নিদিব, মোৰ ভিডিঅ' চোৱা বাদ নিদিব। যদি মোৰ ভিডিঅ'ত কিবা বেয়া পায়, কিবা ভুল হৈছে, তেতিয়াহ'লে জাষ্ট কমেণ্ট কৰি জনাব। আশা কৰোঁ ভিডিঅ'টো ভাল পালে। বাই গাইজ, টেক কেয়াৰ।